কাইলৈ নিৰ্ধাৰণ হ'ব অসমীয়া জাতিৰ ভৱিষ্যত। উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰিব NRCৰ পাঁচ নথিৰ সন্দৰ্ভত শুনানি। অসমীয়াৰ স্বাৰ্থত IAS হাজেলাৰ শপতনামা। জাতিক চৰম বিশ্বাসঘাতকতা ৰাজ্যৰ একাংশ ৰাজনৈতিক দল সংগঠনৰ। NRCৰ পৰা প্ৰকৃত ভাৰতীয়ৰ নাম বাদ পৰিলে অন্তৰ্ভুক্তিৰ বহু ব্যৱস্থা আছে, কিন্তু NRCত এবাৰ বিদেশীৰ নাম সোমালে সেয়া বাদ দিয়াটো অতি জটিল। সেই দৃষ্টিভংগীৰেই অসমীয়া জাতিৰ স্বাৰ্থত পাঁচ নথি বাতিলৰ সপক্ষে সবল যুক্তি হাজেলাৰ। কৰ্তব্য নিষ্ঠাৰে নিজৰ দায়িত্ব পালন কৰা NRCৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ কঠোৰ স্থিতিত সান্দহ খোৱা বালি তল যোৱাৰ ভয়ত কম্পমান হৈ পৰিছে ৰাজ্যৰ ক্ষমতালোভী ৰাজনৈতিক দল আৰু সংগঠনসমূহ। যি সময়ত জন্মভূমি অসম নোহোৱা সত্ত্বেও খিলঞ্জীয়াৰ স্বাৰ্থত সবল স্থিতি লৈছে দক্ষ প্ৰশাসনিক বিষয়া প্ৰতীক হাজেলাই, তেনে সময়তে নিজৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰিবলৈহে উঠি পৰি লাগিছে বিজেপি, কংগ্ৰেছ, AIDFৰ দৰে ৰাজনৈতিক দলসমূহ। কাৰণ এই পাঁচ নথিৰ জালিয়াতিৰে কিদৰে বাংলাদেশীয়ে অসমৰ NRCত নাম অন্তৰ্ভুক্তিৰ চেষ্টা কৰিছে সেয়া স্পষ্ট উদাহৰণসহ উচ্চতম ন্যায়ালয়ত দাখিল কৰা শপতনামাত উল্লেখ কৰিছে হাজেলাই। আনকি জালিয়াতি কৰা লোকৰ জবানবন্দীও উচ্চতম ন্যায়ালয়ত দাখিল কৰিছে হাজেলাই। কিন্তু ইমানৰ পিছতো জাতি মাতি ভেটিৰ কথা কোৱা বিজেপিক লাগে পাঁচ নথি। কথাই কথাই শুদ্ধ NRCৰ দাবী কৰা কংগ্ৰেছকো লাগে এই পাঁচ নথি। সংখ্যালঘুৰ স্বাৰ্থ ৰক্ষাৰ শ্লোগান দিয়া AIUDFকো লাগে পাঁচ নথি। অধিকাংশ বাঙালী সংগঠন আমচু জমিয়তকো লাগে এই পাঁচ নথি। তাৎপৰ্যপূৰ্ণভাৱে অসমৰ NRC উন্নীতকৰণৰ আঁৰৰ অন্যতম অসম পাব্লিক ৱৰ্কছেও বিচাৰিছে এই পাঁচ নথি। কিন্তু কিয়, যি সময়ত হাজেলাৰ শপতনামাত উল্লেখ কৰা হৈছে কেনেদৰে এই পাঁচ নথিৰ অন্তৰ্ভুক্তিয়ে সংকটৰ গৰাহলৈ ঠেলি দিব অসমীয়াৰ ভৱিষ্যত, তাৰ পিছতো অসমত সংগঠন কৰা এইসমূহ দল সংগঠনৰ কিয় এনে অহেতুক দৰদ? অকলে এগৰাকী প্ৰশাসনিক বিষয়াই খিলঞ্জীয়াৰ পক্ষে যুঁজ দিয়াৰ বিপৰীতে এইখন অসমতে জন্ম লাভ কৰা একাংশ দল সংগঠনৰ খিলঞ্জীয়াৰ বিপৰীত স্থিতি কিয়? এই মুহূৰ্তত যেন এইটোৱেই মাতৃভূমিৰ দুৰ্ভাগ্য। অৱশ্যে সদৌ অসম ছাত্ৰ সন্থা, উচ্চতম ন্যায়ালয়ৰ অধিবক্তা উপমন্যু হাজৰিকাকে ধৰি মুষ্টিমেয় কিছু দল সংগঠন আৰু ব্যক্তিবিশেষে সমৰ্থন কৰিছে হাজেলাৰ যুক্তি। কিন্তু কাইলৈ উচ্চতম ন্যায়ালয়তহে স্পষ্ট হ'ব কি হয় অসমৰ ভৱিষ্যত। পাঁচ নথিৰ অন্তৰ্ভুক্তিৰে লাখ লাখ বিদেশীৰ নাম NRCত অন্তৰ্ভুক্তিৰ পথ প্ৰশস্ত হ'ব নে নিশ্চিত হ'ব অসমত খিলঞ্জীয়াৰ সুৰক্ষা? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।